আপোনাৰ কাখলৈ আহি আছে ভিলেজ ৰকষ্টাৰ্ছ কাইলৈ 34টা ছবিগৃহত মুক্তি পাব ভিলেজ ৰকষ্টাৰ্ছে অস্কারমুখী ছবিখনৰ বাবে সহযোগিতা বিচাৰিলে ৰিমাই আজি প্ৰিমিয়াৰ কাইলৈ ৰাজ্যজুৰি মুক্তি পাব বহু চৰ্চিত অস্কারমুখী ছবি ৰিমা দাসৰ ভিলেজ ৰকষ্টাৰ্ছ 34টা ছবিগৃহত মুক্তি পাব ছবিখনে ছবিখনৰ মুক্তিৰ প্ৰাক্ষণত পৰিচালক ৰিমাই আহ্বান কৰিলে প্ৰমোচনৰ বাবে প্ৰয়োজনীয় সকলোৰে সহযোগিতা এইটো এটা বহুত ডাঙৰ এটা দীঘলীয়া প্ৰচেছ আকৌ মই এতিয়া এক তাৰিখৰ ভিতৰত গোটেই মেটেৰিয়েলবিলাক পঠিয়াব লাগে অস্কাৰৰ কাৰণে মোৰ নতুন চিনেমাখন জাষ্ট আৰম্ভণি হৈছে যথেষ্ট মোৰ ৰেছপঞ্চিবিলিটি আছে আৰু আমাৰ এনেকুৱা কোনো মোৰ টীম নাই যে মোক লাগি থাকিব সহায় কৰিব এখন ছবিৰেই অসমক গৌৰৱান্বিত কৰা আজি এক সংবাদমেলত গ'লে মনৰ বহু কথা মোৰ সপোন সদায় আছিল যে চিনেমাখন ডাঙৰ ফেষ্টিভেললৈকে যাওক পৃথিৱীৰ সকলোতকৈ ডাঙৰ বুলি কয় কানছ টৰণ্টো বাৰ্লিন এণ্ড বেনিচ ইফালে অস্কাৰৰ দৌৰত থকা ছবিখনৰ কাষত থিয় দিলে শুধ অসম ছাত্ৰ সন্থা এতিয়া সকলোৰে আশা অস্কাৰলৈ মনোনীত হওক ৰিমাৰ ভিলেজ ৰকষ্টাৰ্ছ অব্যাহত থাকক ৰিমাৰ জয়যাত্ৰা ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট